নমস্কাৰ, মই অমূল্য, এডভান্স এক্সেল পাৱাৰ BI এণ্ড টেবল ট্ৰেইনাৰ। আজিৰ ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম এডভান্স এক্সেলৰ মোষ্ট পপুলাৰ ফাংচন এডভান্স ফিল্টাৰ। এডভান্স ফিল্টাৰ আমাৰ ডাটাবেছ যিমানেই ডাঙৰ হওক, এডভান্স ফিল্টাৰ ইউজ কৰি আমি যিকোনো ডাটাবেজৰ পৰা এক্সট্ৰেক্ট কৰিব পাৰোঁ। ডাটাবেজৰ এডভান্স এক্সেলৰ এইটো এটা বিৰাট ডাঙৰ সুবিধা। ডাটাবেজ যিমানেই হিউজ হওক, আমি যিকোনো কণ্ডিশ্যন দি আমাৰ ৰিকুৱাৰমেণ্ট আমি উলিয়াই ল'ব পাৰোঁ। আজি আমি এডভান্স এক্সেলৰ এই পাৰ্টটোৰ ওপৰত ডিছকাশ্যন কৰিম। এইখিনি হ'ল মোৰ ডাটা। ইয়াত আছে প্ৰডাক্ট কোড, চেলছ নেম, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, 3টা কোৱাৰ্টাৰৰ ডাটা ভৰোৱা আছে। টোটেল কোৱাৰ্টাৰ 1ত চাম হৈ আছে। ইয়াত মই 3টা কণ্ডিশ্যনত বেছ কৰি মই ডাটাখিনি এক্সট্ৰেক্ট কৰিম। এটাত মই চাম প্ৰডাক্ট কোড, এটাত চাম মই চেলছমেন মানে নেম অফ দ্য চেলছমেন, আৰু এটাত চাম মই কোৱাৰ্টাৰ 1ৰ গ্ৰেটাৰ দেন এমাউণ্ট, গ্ৰেটাৰ দেন 800। তো এইখিনি চাবৰ কাৰণে আমি ক'ত যাম? ইয়াত খালি এটা কথা মনত ৰাখিব, আমি যিটো ক্ৰাইটেৰিয়া দিম সেই ক্ৰাইটেৰিয়াৰ যিটো ফিল্ড হ'ব, সেই ফিল্ডটো মোৰ মেইন ডাটাবেজৰ ফিল্ডৰ লগত ছেম টু ছেম হ'ব লাগিব। যদি মই ইয়াত কোৱাৰ্টাৰ 1 লিখিছোঁ আৰু ইয়াত যদি মই কোৱাৰ্টাৰ লিখোঁ, তেতিয়াহ'লে এই ডাটা কেতিয়াও এক্সট্ৰেক্ট কৰিব নোৱাৰিব। গতিকে ইয়াত সদায় এইটো বস্তু মনত ৰাখিব যে মোৰ প্ৰডাক্ট ফিল্ড নেম সদায় ছেম টু ছেম হ'ব লাগিব। এতিয়া আমি এডভান্স ফিল্টাৰ আনিবলৈ ক'ত যাম? যে মোৰ যিখিনি ডাটা থাকিব, ইয়াতে মই যিকোনো এটা চেলত ক্লিক কৰিম। ইয়াতে যাম মই ডাটা, ইয়াত যাব এডভান্সড। মোৰ ডাটাবেছ অট'মেটিক চিলেক্ট হৈ গৈছে। লিষ্ট ৰেঞ্জটো নিজে নিজে চিলেক্ট হ'ব। এইটো চাওক, এইটো যে ক্ৰাইটেৰিয়া ৰেঞ্জ, মই কি ক্ৰাইটেৰিয়া বিচাৰিম, মোৰ ক্ৰাইটেৰিয়া কি? ফাৰ্ষ্টত মই ক্ৰাইটেৰিয়া চাইছোঁ কোৱাৰ্টাৰ 1। মই চাম যে মোৰ ডাটাবেছটোত যিকেইজন এমপ্লয় কোৱাৰ্টাৰ 1ৰ টোটেল এমাউণ্টটো গ্ৰেটাৰ দেন 800, সেইকেইজনহে মোক ইয়াত আহি যাব লাগে, বাকীখিনি মোক নালাগে। গতিকে মই ইয়াৰ কাৰণে এতিয়া আমি কি কৰিম, কেনেকৈ বিচাৰিম? মই ক্ৰাইটেৰিয়া ৰেঞ্জত গ'লোঁ। ক্ৰাইটেৰিয়া ৰেঞ্জত মই এইটো ক্ৰাইটেৰিয়া চিলেক্ট কৰিছোঁ। নেক্সট আহিলে মোৰ ইয়াতে চিলেক্ট কৰিব কপি টু আনাডাৰ লোকেশ্যন। এতিয়া কপি টু আনাডাৰ লোকেশ্যনত মই কোনটো জেগাত কপি কৰিম, মানে এই ডাটাখিনি কোৱাৰ্টাৰ 1ৰ গ্ৰেটাৰ দেন 100 যিখিনি এমাউণ্ট, যিখিনি ফিল্ড মোৰ পৰা ওলাব, যিখিনি ৰেকৰ্ড আহিব, সেই ৰেকৰ্ডখিনি মই ক'ত মুভ কৰিম? তো তাক মই মোৰ ৰেঞ্জটো এইটো চিলেক্ট কৰিছোঁ। মই এইটো ৰেঞ্জতে মই তাক মুভ কৰিম। এইটো ৰেঞ্জ চিলেক্ট কৰিলোঁ। এতিয়া যদি মই অ'কে কৰোঁ, এতিয়া চাওক কোৱাৰ্টাৰ 1ৰ গ্ৰেটাৰ দেন 800ৰ যিমানখিনি ৰেকৰ্ড আছিলে, এই গোটেই ৰেকৰ্ডখিনি মোৰ অৰিজিনেল ডাটাবেছটোৰ পৰা আঁতৰি আহি গ'ল, আহি ইয়াত নিজে নিজে সোমাই গৈছে। এইটো হ'ল এডভান্স এক্সেলৰ এডভান্স ফিল্টাৰৰ সুবিধা। আমি যেতিয়া চিম্পল ফিল্টাৰো কৰিছোঁ, সেইবিলাক ফিল্টাৰত কেনেকৈ ডাটাখিনি এক্সট্ৰেক্ট নহয়, কিন্তু এডভান্স ফিল্টাৰত কি হয়, অৰিজিনেল ডাটাবেছটোৰ পৰা ডাটাখিনি আমি বেলেগ জেগাত মুভ কৰি ল'ব পাৰোঁ। এইখিনি মই ডিলিট কৰিছোঁ। ডিলিট চিফ্ট চেল আপ। এইবাৰ মই বিচাৰোঁ প্ৰডাক্ট কোড লাগে মোক। ইয়াত প্ৰডাক্ট কোডৰ 101 প্ৰডাক্ট কোডটো মোক লাগে। ইয়াত কিমান আছে? এতিয়া মোৰ 10টা 20টা আছে বা 50টা থাকিলে আমি চাই ক'ব পাৰোঁ। কিন্তু যদি ডাটাবেছ ডাঙৰ হৈ যায়, যদি লাখৰ ওপৰত ডাটা ইয়াত সোমাই থাকে, তেতিয়া আমাৰ বিচাৰিবলৈ বহুত অসুবিধা হ'ব। তেতিয়া আমাৰ এইবিলাকৰ এডভান্স ফিল্টাৰৰ সুবিধা হয়। এইবাৰ মই চাওঁ প্ৰডাক্ট কোড। ইয়াতে মই যিকোনো এটা চেলত ক্লিক কৰিছোঁ। আকৌ মই যাম ডাটা, এডভান্স। ইয়াত প্ৰথমে চিলেক্ট কৰি ল'ব কপি টু আনাডাৰ লোকেশ্যন। লিষ্ট ৰেঞ্জ মোৰ চিলেক্ট হৈ গৈছে অলৰেডি। ক্ৰাইটেৰিয়া ৰেঞ্জ
ক্ৰাইটেৰিয়া ৰেঞ্জত মই প্ৰডাক্ট কোড চাম। এতিয়া আছে কপি টু আনাদাৰ লোকেশ্যন, মই ক'ত কপি কৰিম, ইয়াতে মই ক্লিক কৰিলোঁ, মোৰ এইটো জেগাত লাগে, অ'কে কৰিলোঁ। 101 মোৰ 3টাই প্ৰডাক্ট কোড আছে, 3টা প্ৰডাক্ট কোড ইয়াত মুভ হৈ গৈছে। এইটো হ'ল এডভান্স এক্সেলৰ এডভান্স ফিল্টাৰৰ সুবিধা। এডভান্স ফিল্টাৰ আৰু অলপ এডভান্সকৈ শিকিব লগা আছে, যিখিনি আমি মেনু বাৰ এড কৰি শিকিম, য'ত আমাৰ লিষ্ট আহিব, আমি যিকোনো এটা লিষ্টত ক্লিক কৰিলে ডাটা বেলেগ জেগাত ডিছপ্লে হ'ব। এইখিনি মই অন্য এটা ভিডিঅ'ত দিম। আজি ভিডিঅ'টোত আমি চিম্পল এডভান্স এক্সেলৰ ওপৰত আলোচনা কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব, কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।